হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল এণ্ড ইউ ৱাটচিং মানস ব্লগ। আজি মই আকৌ এটা ব্লগ লৈ আপোনালোকৰ ওচৰত আহিলোঁ। আজি গণেশ চতুৰ্থী আপোনালোকে সকলোৱে জানে, চ' মই ভাবিলোঁ এটা জাষ্ট সৰুকৈ ব্লগ বনাওঁ আপোনালোকক, দেখুৱা আজি গণেশ চতুৰ্থী কেনেকৈ আমাৰ ইয়াত পালন হয়। চ' আপোনালোকে চাওক আৰু ভিডিঅ'টো শেষলৈ চাবলৈ নাপাহৰিব, আৰু ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আপোনালোকে যদি মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, চ' এতিয়া গৈ মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰক। মোৰ ইনষ্টাগ্ৰামৰ লিংকটো মোৰ ডিছক্ৰিপশ্যনত আছে, আপোনালোকে চেক কৰি মোক ফ'ল' কৰক। আৰু মোৰ ইনষ্টাগ্ৰামত আপোনালোকে বহুত পোষ্ট দেখা পাব, চ' আপোনালোকে চাব। ভিডিওটো যদি ভাল লাগিছে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু লগ পাম আৰু এটা বেলেগ এটা ভিডিঅ'ত। চাই এতিয়ালৈ বাই বাই।